মৰাণ ৰাইডঙিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা, এজন গুৰুতৰভাৱে আহত। মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ ৰাইডঙিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা। ডি আই বাহন আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষৰ ফলত এজন গুৰুতৰভাৱে আহত। বামুণবাৰী দিশৰ পৰা আহি থকাৰ সময়তে সংঘটিত হ'ল এই পথ দুৰ্ঘটনাটো। দুৰ্ঘটনাত পতিত হোৱা ডি আই বাহনখনৰ নাম্বাৰ AS06B C8671 আৰু বাইক নাম্বাৰ AS V 1944। ঘটনাৰ পাছতে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দুইখন বাহন থানালৈ লৈ আনে আৰু আহত ৰাণা দাস নামৰ যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰে। মানুহ আহি সেইফালৰ পৰা গাড়ী আহি আছিলে, সেইকাৰণে ব্ৰেক মাৰি দিলে, গাড়ীখনৰ ছাইডত লাগিলে প্ৰথম তাৰপিছত সোমাই গ'ল। বাইকখন একেলগতে আহিছিলে, বাইকখন পিছে পিছে আহিছিলে, আমি ঘপকৈ ব্ৰেক মাৰি দিওঁ, বাইকখন আমাকে আহিছিলে, বাইকখনে ভাৰ্টেক কৰিবলৈ আহিছিলে, বাইকখনে।